হেই গাইজ, ৱেলকাম টু মাই চেনেল ডি জে কে ফ্লগ। স্ক্ৰীণত যিখন বাইক দেখিছে, এই বাইকখন হৈছে কে টি এম ডিউক 200। আৰু এই বাইকখনত নতুনকৈ এটা ফিচাৰ্ছ মানে কে টি এম কোম্পানীয়ে দি দিছে, আৰু সেই ফিচাৰ্ছটো হৈছে টি এফ টি ডিছপ্লে ইয়াত ইনষ্টল কৰি দিছে। এইটো হৈছে আগৰ ডিউক 200খনত মানে টি এফ টি ডিছপ্লে নাছিল। আগৰ এই অল্ড মডেল ডিউক 200ৰ যিটো ডিছপ্লে আছিল সৰু টাইপৰ, সেইখনে আছিল। আৰু এইখন বাইকত নতুনকৈ টি এফ টি ডিছপ্লে দি দিছে, বহুত কিবাকিবি ফিচাৰ্ছো দি দিছে তাত। তো এই বাইকখন যদি আপুনি গুৱাহাটী বা অসমৰ যিকোনো ঠাইৰ পৰা ল'ব বিচাৰিছে একেবাৰে কম ডাউন পে'মেণ্টটো দি, তেতিয়াহ'লে মোৰ এই ভিডিঅ'টো একদম একেলগে চাওক। দৃষ্টি মিনিমাম কিমানখিনি ডাউন পে'মেণ্ট দিব পাৰিব আৰু মান্থলি কিমান ই এম আই আহিব সকলোখিনি কৈছোঁ। তো মই এটা নিজৰ কেলকুলেট উলিয়াই লৈ কৈছোঁ, ধৰক আপোনালোকে ডিলাৰত গ'লে অকণমান ডিফাৰেঞ্চ পাব পাৰে ঠাই অনুযায়ী। দৃষ্টি বাইকখনৰ এক শ্ব'ৰুম প্ৰাইচ হৈছে 201,101 টকা, ইয়াৰ আৰ টি অ' আছে 18,250 টকা, ইঞ্চুৰেঞ্চ আছে 13,444 টকা, আৰু টোটেল অন ৰোড প্ৰাইচ আছে আপোনাৰ 232,795 টকা। আপুনি যদি মানে ডিলাৰ অনুযায়ী অকণমান বেছি পাব পাৰে, কমো পাব পাৰে, বেছি নহয় অকণমান আৰু। তো মিনিমাম ডাউন পে'মেণ্ট যদি আপোনাৰ চিভিল ভাল আছে 35,000 টকাত ডাউন পে'মেণ্ট দি আপুনি বাইকখন নিজৰ ঘৰত নিব পাৰিব। 35,000 টকা দিলে আপোনাৰ 1 ইয়াৰৰ ই এম আই আহিব 18,076 টকা, টু ইয়াৰত আহিব 9,860 টকা, 3 বছৰত আহিব 7,121 টকা, আৰু 4 বছৰত আহিব আপোনাৰ 5,752 টকা। যদি আপুনি ভাবিছে মই অকণমান বেছি ডাউন পে'মেণ্ট দিম এই বাইকখনত, তেতিয়াহ'লে আপুনি মই এটা কেলকুলেট উলিয়াই লৈ কৈছোঁ, ধৰক আপুনি 80,000 টকা ডাউন পে'মেণ্ট দিলে, 80,000 টকা ডাউন পে'মেণ্ট দিলে আপোনাৰ 1 ইয়াৰৰ ই এম আই আহিব 13,951 টকা, 2 ইয়াৰত আহিব 7,610 টকা, 3 ইয়াৰত আহিব 5,496 টকা, আৰু একেবাৰে ল' ই এম আইটো আহিব আপোনাৰ 80,000 টকা ডাউন পে'মেণ্ট দিলে 4 বছৰত ই এম আই আহিব আপোনাৰ 4,439 টকা, যদি আপুনি 80,000 টকা ডাউন পে'মেণ্ট দিয়ে কে টি এম ডিউক 200 এই নতুনকৈ টি এফ টি ডিছপ্লে ইনষ্টল কৰা এই বাইকখনত। তো এই বাইকখন খুবই এখন ডিমাণ্ডেবল বাইক হয় দৃষ্টি কে টি এম। আৰু আপুনিও যদি ভাবিছে কে টি এম ডিউক 200 এই বাইকখন ল'ম বুলি, তেতিয়াহ'লে ল'ব পাৰে। মই আপোনালোকক এটা থুলমূল ৰিভিউ দি দিলোঁ এই বাইকখনৰ ওপৰত, কিমানখিনি ডাউন পে'মেণ্ট বা ই এম আই আহিব। তো ভিডিঅ'টো যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব দৃষ্টি। থেংক ইউ ছ' মাছ, বাই বাই।